আয়ই দেহি সপোনৰ ৰাগি দুচকুতে। সো ফার্স্ট অফ অল গানটো শিকিবৰ কাৰণে আমাক কি কি কৰ্ড লাগে এটো জানিব লাগিব। সো কৰ্ড বিলাক হৈছে প্ৰথম জি কৰ্ড, কৰ্ড ডায়াগ্ৰাম চাইলো মই দি থৈছো জি কৰ্ড। সেকেন্ড হৈছে ই মাইনৰ কৰ্ড, কৰ্ড ডায়াগ্ৰাম ভালকে চাই লোৱা, ই মাইনৰ কৰ্ড। দেন হৈছে সি মেজৰ কৰ্ড, সি মেজৰ কৰ্ড। এণ্ড ফাইনেলি ডি মেজৰ কৰ্ড, ডি মেজৰ কৰ্ড। অ'কে, এই চাৰিটা কৰ্ড ইউজ হ'ব গোটেই চংটোৰ কাৰণে। আৰু অৰিজিনেল যোনটো টোন পাবৰ কাৰণে, মানে অৰিজিনেল যোনটো স্কেল পাবৰ কাৰণে আমি কেপ লগাব লাগিব ফৰ্থ ফ্ৰেডত, মই অলৰেডি লগাই থৈছোঁ। এতিয়া আমি শিকিম ষ্ট্ৰমিং পেটাৰ্ণ। ষ্ট্ৰমিং পেটাৰ্ণটো অলপ ট্ৰিকি হ'ব পাৰে কাৰোবাৰ কাৰণে, বাট মই অল্টাৰনেটিভ এটাও দি দিম, চ' ডোণ্ট ৱৰি। ষ্ট্ৰমিং ফাৰ্ষ্ট পেটাৰ্ণটো হৈছে যোনটো মই ইউজ কৰিম। অ'কে, এই ষ্ট্ৰমিং পেটাৰ্ণটো কেনেকুৱা, ডাউন আপ চাক, ডাউন আপ ডাউন আপ ডাউন ডাউন আপ ডাউন আপ চাক, ডাউন আপ ডাউন আপ ডাউন ডাউন আপ ডাউন আপ চাক, ডাউন আপ ডাউন আপ ডাউন ডাউন আপ ডাউন আপ চাক, ডাউন আপ ডাউন আপ ডাউন ডাউন আপ। এই চাক কেনেকৈ কৰে সেইটো শিকিলোঁ, কোনোবাই নাজানিব পাৰে। চাক কি কৰে, এই যোনটো থাম দেখিছা, থামটোৱে এই বেছ লাইন, এইবিলাকক বেছ লাইন বুলি কয়। যোনবিলাক শকত শকত ষ্ট্ৰিং দেখিছা এইবিলাকক বেছ লাইন বুলি কয়। বেছ লাইনডালক জাষ্ট এনেকৈ মাৰি দিব লাগে, সেইটো কয় ষ্টাক, ষ্টাক চৰি ষ্টাক বুলি কয়। অ'কে, শিকিলোঁ ইজি। চ' এতিয়া মই ষ্ট্ৰামিং পেটাৰ্ণলৈ হ'ম। মে বি কোনোবাই এতিয়া ষ্ট্ৰামিং পেটাৰ্ণটো অলপ টান পাব পাৰে, বাট ডোণ্ট ৱৰি, আই এম হেয়াৰ, মই শিকাম ভালকৈ, হয় নহয়। চ' মই যোনটো এইমাত্ৰ ইউজ কৰিলোঁ ষ্ট্ৰামিংটো, মই ডিভাইড কৰি শিকাই দিছোঁ হা। ডিভাইড কৰিলোঁ ফাৰ্ষ্ট, ফাৰ্ষ্ট ডাউন আপ চাক ডাউন, অ'কে। তাৰপিছত কি আহিব, আপ ডাউন আপ ডাউন। এণ্ড লাষ্টত কি আহে, ফিলাৰ ডাউন আপ। অ'কে, শ্ল'লি শ্ল'লি গৈছোঁ, ডাউন আপ চাক ডাউন, তাৰপিছত কি আহে, আপ ডাউন আপ ডাউন। দেন লাষ্টৰ ফিলাৰ কি আহিব, ডাউন আপ। তাত তিনিটা একেলগে মাৰ্চ কৰি দিয়া স্পীডত, ডাউন আপ চাক ডাউন, আপ ডাউন আপ ডাউন, ডাউন আপ ডাউন, আপ চাক ডাউন, আপ ডাউন আপ ডাউন, ডাউন আপ ডাউন, আপ চাক ডাউন, আপ ডাউন আপ ডাউন, ডাউন আপ ডাউন, আপ চাক ডাউন, আপ ডাউন আপ ডাউন, ডাউন আপ। অ'কে, ইজি হয়। এতিয়া কোনোবাই যদি এইটো বজাব নোৱাৰে, মই অল্টাৰনেটিভ এটা দি দিছোঁ, সেইটো হৈছে ডাউন আপ ডাউন আপ ডাউন, আপ ডাউন আপ ডাউন, ডাউন আপ ডাউন আপ ডাউন, আপ ডাউন আপ ডাউন, ডাউন আপ ডাউন আপ ডাউন, আপ ডাউন আপ ডাউন, ডাউন আপ ডাউন আপ ডাউন, আপ ডাউন আপ ডাউন। অ'কে, ৰিণিকি ৰিণিকি ৰাঙলি বেলিতি জিলিকে মাজুলিতে জেতৰে জুৰুলা হাউনে সহুৱা বুকুতে মন গীত হ'ল। লাহে লাহে শিকাম, চাবা ভালকে মোৰ ফিংগাৰ্ছবিলাক চাবা, শ্বিফটিং কি কৰো এইটো চাবা। ৰিণিকি ৰিণিকি ৰাঙলি বেলিতি জিলিকে মাজুলিতে ও, যোনটো লাষ্ট আহে মই এইটো কেনেকে কৰিম, ডিভাইড কৰিছো ফাৰ্ষ্ট জি এণ্ড অলপ, চৰি অলপ ডি গাওঁ, অলপ জি গাওঁ, বুজিছা নহয় কি। অ'কে, জেঠৰে জুৰুলা খাওঁনে সহুৱা বুকুতে বন গীত হ'ল। ইয়াকো চেম কৈছো, হয় নাই, ইয়াতো চেম কৈছো। সো নেক্সট, আয়ই দেহি সপোনৰ ৰাগি দুচকুতে কি উচতিয়ালি। অ'কে, ইজি হয়, লাহে লাহে গাই শুনাই দিছো, মোৰ ফিংগাৰ্ছ বিলাক শ্বিফটিং বিলাক চাবা। আয়ই দেহি সপোনৰ ৰাগি দুচকুতে কি উচতিয়ালি। অ'কে, ইয়াৰপিছত কি আহে, ঝিকিমিকি ৰ'দালি হাঁহিবিনে এবেলি পথাৰৰে সুন্দ।
কেনেকে জিকিমিকি ৰদালি হাঁহিবি নে বেলি পথাৰৰে সুংগুতি অকে বাৰিষাৰে গধূলি থাকিব নে বেলি নদীখনি মনে মনে ইজি এইখিনি শিকিলা এতিয়া নেক্সট পাৰ্ট ষ্টাৰ্ট হ'ব ভাওনাৰে আখৰা নকৰিবা সেমেকা বিলাপৰে চকুলো চিলোৱা নিগাঙৰে ধুলিয়া ভাগৰি নপৰিবা বাকী আছে বহু সাধু কথা এইখন কেনে গাম মানে চাবা এতিয়া লাহে লাহে গাই দিছো ভাওনাৰে আখৰা নকৰিবা সেমেকা বিলাপৰে চকুৰো মুচিলোৱা অকে চেম ইয়াৰ পিছতো একেই কৰ্ড শ্বিফটিং এটা চেম টু চেম তেনেকুৱা হয় লিগাঙৰে ধুনীয়া ভাগৰি নপৰিবা বাকী আছে বহু সাধু কথা অকে ইয়াৰ পিছত কি হ'ব ৰিবি গাছে গৈ থবি ভনী আহি আছে ৰঙা বেৰি আজি ইজি লাহে লাহে এতিয়া গাই দিছো লাহে লাহে এতিয়া ৰিবি গাছে বৈ থবি ভনী আহি আছে ৰঙা বেৰি আজি অকে ইয়াৰ পিছত যোনখিনি ষ্টাৰ্ট হ'ব আকৌ ঝিকিমিকি ৰদালি যেনেকে আহিছিলে যেনেকে মই শিকাইছিলো চেম টু চেম ঝিকিমিকি ৰদালি উমলিব এবেলি মাজুলীৰে মজিয়াতে অকে বুজিলা ইয়াৰ পিছত আকৌ ৰিপিট ষ্টাৰ্ট হ'ব ৰিণিকি ৰিণিকি চ' সেইখিনি মই আগতে শিকাই দিছো চ' আকৌ এবাৰ ৰিপিট কৰি নিশিকাওঁ মানে চ' আশা কৰিলো চবে ভালকে শিকিলে মই আশা কৰিছো ময়ো ভালকে শিকাব পাৰিছো ইউটিউবত কোনো এনেকে ভালকে শিকোৱা নাই চাগে মই যেনেকে লাহে লাহে চব পাৰ্ট বাই পাৰ্ট শিকাইছো চ' ভিডিঅ' ভাল পালে লাইক কৰিব ছাবস্ক্ৰাইব কৰি দিব শ্বেয়াৰ কৰিব স্মল ইউটিউবাৰ হওক চ' অলপ কমেণ্ট চমেণ্ট কৰি অলপ উৎসাহ এটা দিব চ' ইয়াকে কয়